অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ ব্ৰইলাৰ মুখ্য পৰিদৰ্শকৰ কাৰ্যালয়ত নতুনকৈ খালী হোৱা পদৰ বিষয়ে। এইটো আপুনি অফলাইন যোগে এপ্লাই কৰিব লাগিব। ইয়াৰ লাষ্ট ডেট হৈছে 16 নৱেম্বৰ। কি কোৱালিফিকেশ্যন লাগিব, কেনেকৈ এপ্লাই কৰিব, গোটেইখিনি ভিডিঅ'টোত গম পাব। এতিয়া মই ৰিক্ৰুইটমেণ্টৰ বিষয়ে চমুকৈ কৈ দিওঁ। এইটো হৈছে চিফ ইন্সপেক্টৰ অফ ব্ৰইলাৰ্ছ। আসাম হেজ ইনভাইটেড এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ 5 জুনিয়ৰ এছিষ্টেণ্ট এণ্ড ষ্টেনোগ্ৰাফাৰ ভেকেঞ্চি। ইয়াৰ প্ৰথম পোষ্টটো হৈছে জুনিয়ৰ এছিষ্টেণ্ট। ইয়াত 4টা খালী হৈছে, আনৰিজাৰ্ভৰ কাৰণে 2টা, OBCৰ কাৰণে 1টা, PWDৰ কাৰণে 1টাকৈ খালী হৈছে। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপুনি যিকোনো বিভাগত আৰ্টছ ছায়েন্স কমাৰ্চ যিকোনো বিভাগত গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, লগতে কম্পিউটাৰ ভালদৰে জনা হ'ব লাগিব। আৰু ইয়াতে বিচাৰিছে কম্পিউটাৰ টাইপিং ইংলিছ আৰু আছামিছত জানিব লাগিব। ইয়াতে বয়সৰ সময়সীমা 18 বছৰৰ পৰা 40 বছৰলৈ পাৰিব, OBC হ'লে 43 বছৰলৈ পাৰিব, PWD হ'লে 50 বছৰলৈ পাৰিব। ইয়াত দৰমহা দিয়া হ'ব 14,000ৰ পৰা 60,500 প্লাছ গ্ৰেড পে আৰু এলাউৱেঞ্চেছ থাকিব। ছেকেণ্ড পোষ্টটো হৈছে ষ্টেনোগ্ৰাফাৰ। ইয়াত 1টাকৈ খালী হৈছে। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপুনি যিকোনো বিভাগৰ পৰা গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, লগতে আপোনাৰ ষ্টেনোগ্ৰাফীৰ নেশ্যনেল ট্ৰেড চাৰ্টিফিকেট এইখন থাকিব লাগিব, লগতে আপুনি ইংলিছ ষ্টেনোগ্ৰাফীৰ 80টা ৱৰ্ড পাৰ মিনিটত কৰিব পাৰিব লাগিব। ইয়াতে বয়সৰ সময়সীমা 18 বছৰৰ পৰা 40 বছৰলৈ পাৰিব, দৰমহা 14,000ৰ পৰা 60,500 প্লাছ গ্ৰেড পে আৰু এলাউৱেঞ্চেছ থাকিব। এতিয়া চাওক হাউ টু এপ্লাই। এপ্লাই কৰাৰ কাৰণে আপুনি কেৱল অফলাইন যোগে এপ্লাই কৰিব লাগিব। ইয়াৰ কাৰণে আপুনি ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি আপোনাৰ গোটেই লাগতিয়াল ডকুমেণ্টসহ এইটো এড্ৰেছলৈ পঠাব লাগিব। চাওক, চিফ ইন্সপেক্টৰ অফ ব্ৰইলাৰ্ছ, আসাম লালমাটি, গুৱাহাটী 29, এইটো এড্ৰেছলৈ পঠাব লাগিব। এপ্লিকেশ্যনৰ লগতে আপুনি কি কি ডকুমেণ্টছ লাগিব চাওক। ইয়াতে দিয়া হৈছে আপোনাৰ গোটেই মাৰ্কশ্বীট, চাৰ্টিফিকেটসমূহ আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন, কম্পিউটাৰ প্ৰফিচিয়েঞ্চি চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট থাকিলে কাষ্ট চাৰ্টিফিকেট, তাৰপিছত ডিজেবিলিটি চাৰ্টিফিকেট থাকিলে ডিজেবিলিটি চাৰ্টিফিকেট, দুকপি পাছপৰ্ট চাইজ, ছেল্ফ এটেষ্টেড ফটো আৰু লগতে এটা এনভেলপ ল'ব, তাতে আপোনাৰ এড্ৰেছটো লিখি 5টকীয়া ষ্টাম্প লগাই এইটো পঠাই দিলে হ'ল। আৰু এটা কথা মন কৰিব, ইয়াতে আপুনি এটা ভাল কথা কৈছে, ইয়াতে আপুনি এটাতকৈ বেছি পোষ্টৰ কাৰণে এপ্লাই কৰিলেও কৰিব পাৰিব। ইয়াৰ কাৰণে পৃথকে পৃথকে আপুনি এপ্লিকেশ্যন ছাবমিট কৰিব লাগিব। আৰু এপ্লাই কৰাৰ কাৰণে ষ্টেণ্ডাৰ্ড ফৰ্মৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম, তাৰ পৰা ডাউনলোড কৰি ল'ব। ইয়াৰ লাষ্ট ডেট হৈছে 16 নৱেম্বৰ। সবিশেষ এডভাৰটাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। এইটো হ'ল টোটেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্রাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।